দর্শকসকল, আজি আমাৰ শ্ৰদ্ধাৰ শিল্পী প্ৰয়াত ৰামেশ্বৰ পাঠকৰ দ্বিতীয় মৃত্যুবাৰ্ষিকী। গতিকে তেখেতক স্মৰণ কৰিম তেখেতৰ গীতেৰে আৰু তেখেতৰ বহুতো স্মৃতিৰে। আমাৰ সৈতে আছে তেখেতৰ পত্নী ধনদা পাঠক। আপোনাক ষ্টুডিঅ'ত স্বাগতম জনাইছোঁ। ধন্যবাদ। আপোনাক প্ৰথমে সুধিব বিচাৰিম, আপুনি 1973 চনত প্ৰথম সাক্ষাৎ লাভ কৰিছিলে তেখেতৰ, আপুনি তেখেতৰ ওচৰত গীত শিকিবলৈ গৈছিলে, অকণমান জনাব নেকি এই বিষয়ে আমাক? 1973 চনত ৰেডিঅ'ত আমাৰ আকাশবাণী গুৱাহাটীত অডিশ্যন দিবলৈ আহিছিলোঁ। আৰু জীৱন সংগী হিচাপে আপুনি তেখেতক লাভ কৰিছিলে, আপোনাৰ ঘৰখনো এখন সংগীতৰ পৰিৱেশ পাইছিলে, ঘৰখনতো যাত্ৰা পাৰ্টি আছিলে আপোনালোকৰ। গতিকে তেখেতক যেতিয়া জীৱন সংগী হিচাপে পাইছিলে, আপোনাৰ সংগীতৰ ক্ষেত্ৰত বা তেখেতৰ সংগীতৰ ক্ষেত্ৰতো প্ৰেৰণা আপুনি দিব পাৰিছিলে চাগে? তেখেতৰ সুবিধা হ'লতো কি, মই অহাৰ পিছত বহুতখিনি মই তেখেতক সহায় কৰিব পাৰিছোঁ। বহুত সুৰ কৰিছিলে, পাহৰি যায় আপুনি মনত পেলাই পেলাই দিয়ে। কেতিয়াবা এটা শব্দ বা এটা লাইনতে দুটা তিনিটা সুৰ কৰে, মই আকৌ সুৰটো মনত ৰাখোঁ। 1990 চনত সংগীত নাটক একাডেমী বঁটা পাইছিলে, গতিকে আৰু তেওঁ অসম শিল্পী বঁটাও পাইছিলে, গতিকে বহুতো বঁটা পাইছে। সেই বঁটা পাওঁতে তেওঁ নিশ্চয় আৰু উৎসাহিত হৈছিলে। উৎসাহিত হ'বৰে কথা। তেখেতৰ যিবিলাক সৃষ্টি আছে, তেখেতে যিবিলাক শুনি লোকগীতসমূহ সুৰ দিছিলে তেখেতে, সেইবিলাক প্ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত, সংৰক্ষণৰ ক্ষেত্ৰত কিবা বিশেষ ব্যৱস্থা আপোনালোকে হাতত ল'ব নেকি ভৱিষ্যতে? মই এনে হাতত লৈছোঁ। প্ৰয়াত শিল্পী ৰামেশ্বৰ পাঠক সোঁৱৰণী বঁটা যোৱা বছৰ গকুল পাঠকক দিছিলে আৰু এইবাৰ প্ৰভাত শৰ্মাক। এই অনুষ্ঠানটোৰ বিষয়ে অকণমান জনাব নেকি? আমি বহুত কষ্ট কৰি পেলাই কেইজনমান মানুহে, ময়ো আছোঁ তাতে, মই এখন কমিটি বনাই দিছোঁ। বহু মঞ্চত আপোনালোকে একেলগে গীত পৰিৱেশন কৰিছিলে, অসমৰ বাহিৰত বহু মঞ্চত গীত পৰিৱেশন কৰিছে, আৰু যেতিয়া মঞ্চত গীত পৰিৱেশন কৰি থাকে পাহৰি যায় চাগে দুয়োগৰাকী শিল্পীয়ে, সেই বিষয়ে অকণমান জনাব নেকি? এখেতৰ আছিলে কি, চব গীতে মুখস্থ, কামৰূপী লোকগীতবিলাক মুখে মুখে শুনি অহা হয়, পথাৰৰ পৰা গৈ তেখেতে এইবিলাক সংৰক্ষণ কৰিছিলে আপুনি জনাইছে। এইবিলাক শুদ্ধ ৰূপত যিহেতু নতুন প্ৰজন্মই পাব লাগিব, গতিকে তেনেকুৱা এক আপোনাৰ পৰিকল্পনা আছে নেকি নতুন প্ৰজন্মই যাতে শুদ্ধ ৰূপত গাওক গীতবিলাক? স্বৰলিপিটো এটা জকাই। আৰু নতুন প্ৰজন্মৰ শিল্পীসকলে জনালে আপুনি যে গীতসমূহ আঁকোৱালি লৈছে, কামৰূপী লোকগীত চৰ্চা কৰি আছে, আপোনাৰ সন্তান বীৰনা মূৰ্চনা তেওঁলোকেও আগবাঢ়ি আহিছে, গতিকে আপোনাৰ সন্তানৰ ক্ষেত্ৰত কি ক'ব বিচাৰিব? যিহেতু আমাৰ এইটো পৰম্পৰাটো ৰাখিব লাগে। প্ৰয়াত শিল্পী ৰামেশ্বৰ পাঠকে বহু কেইখন বোলছবিত গীত গাইছিলে, অপৰাজয় সন্তান, মানস কন্যা, শেৱালী, এণ্টনি মোৰ নাম, এই গীতসমূহৰ উপৰিও ডকুমেণ্ট্ৰিটো তথ্যচিত্ৰটো তেখেতে কণ্ঠনি কৰাইছিলে, বিষ্ণুৰা ভাই ডকুমেণ্ট্ৰিত হয়, আৰু আপুনি নিজেও এখন ডকুমেণ্ট্ৰি তেখেতৰ সৈতে সংগত কৰিছিলে, এই বিষয়ে অকণমান জনাব নেকি? এইকেইখন আপুনি ক'লে, কিন্তু দুখৰ বিষয় যে গানবিলাক সেই সময়ত চিডি হৈ বা কেছেট হৈ নোলাল। আমি প্ৰায়বোৰ ভাৰতীয় সংগীতৰ ধাৰা দেখিছোঁ, কিন্তু কামৰূপী লোকগীতৰ যি ধাৰা আছে তাত আধ্যাত্মিক ভাৱৰ প্ৰভাৱ অকণমান বেছি দেখা যায়, এই বিষয়ে কি ক'ব আপুনি? হয়তো এইকাৰণে হ'ব পাৰে যে শংকৰদেৱ আৰু মাধৱদেৱৰ যিখিনি জ্ঞানৰ পৰিপক্ক সময়, সেই সময়খিনিত তেখেতসকলে বৰপেটা আৰু ইয়াৰ আশে পাশে এই অঞ্চলত বসবাস কৰিছিল। প্ৰয়াত শিল্পী ৰামেশ্বৰ পাঠক ডাঙৰীয়াই যিবিলাক লোকগীতত সুৰ কৰিছিলে বা তেখেতে গোৱা গীতসমূহ কৰ্মশালাৰ দ্বাৰাও প্ৰচাৰ কৰিব পাৰি, নৱপ্ৰজন্মৰ আগত আগবঢ়াই আনিব পাৰি, আপুনি কিবা ভাবিছে নেকি তেনেকুৱা পদক্ষেপ? ভাবিছোঁ, এতিয়া মই সেইবিলাকো কৰিম। হয়, এই মৃত্যুবাৰ্ষিকীত তেখেতক আমি গীতেৰে আৰু সুৰেৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলোঁ, আৰু দৰ্শকসকলেও নিশ্চয় ভাল পালে এই অনুষ্ঠানটি চাই। আপুনি ষ্টুডিঅ' মজিয়ালৈ আহিলে তাৰ বাবে অশেষ ধন্যবাদ। হয়, ময়ো DY365 হ'লে মোৰ আন্তৰিক কৃতজ্ঞতা জনাইছোঁ, কাৰণ আজিৰ এই দিনটোত অন্ততঃ মই একাষাৰ লোকগীত গাবলৈ পাইছোঁ, এখেতক স্মৰণ কৰিবলৈ পাইছোঁ, তাৰ বাবে মই DY365ক বহুত ধন্যবাদ জনাইছোঁ। তেখেত আমাৰ মাজত সদায় থাকিব, তেখেতৰ গীত আৰু অসমীয়া জাতি থাকে মানে প্ৰয়াত পাঠকদেৱ জীয়াই থাকিব, আমি সদায় চৰ্চা কৰি যাম নতুন প্ৰজন্মৰ শিল্পীসকলেও। ধন্যবাদ আপোনাক। ধন্যবাদ। ইয়াৰ লগে লগে ষ্টুডিঅ' মজিয়াৰ পৰা মই দীপচনে আৰু মই মনীষাই বিদায় লৈছোঁ। ধন্যবাদ। ধন্যবাদ।